বলি পূর্বে নগাঁৰ নগাঁত ব্যাপক কৰ ফাকিৰে ফটোকা বিক্ৰী কৰিছে বহু দোকানে মই দেখুৱাইছো ইয়া ডেন্টেল এখন ক্লিনিক ডেন্টেল ক্লিনিকৰ ভিতৰ ফালে দেখুৱাইছো ইয়াত বৰ্তমান ফটোকাৰ যে গুদাম ৰখা হৈছে মই আমি যে খবৰ পাইছো 50 কেজি ফটোকা বিক্ৰীৰ যে অনুমতি লৈ পলাই ইয়াত যে ফটোকাৰ যে বৰ্তমান ইয়া গুদাম বনা হৈছে ইয়াত প্ৰায় 1 কোটি টকাৰ সমপৰ্যায়ৰ ফটোকা ইয়াত আনা হৈছে প্ৰায় কৰ ফাকিৰে ইয়াত যে ফটোকা ইয়াত বিক্ৰী কৰি থকা হৈছে মই দেখুৱাইছো আছক এয়া গুদাম কোট লুকুৱাই ৰখা হৈছে ফটোকা এইদৰে বৰ্তমান যে ইয়াত ফটোকা বিক্ৰী কৰা হৈছে আৰু আমি ইয়া দেখুৱাইছো আছক এয়া হৈছে ফটোকাৰ গুদাম প্ৰায় 1 কোটি টকাৰ ফটোকা এইদৰে কৰ ফাকিৰে বিক্ৰী কৰা হৈছে আৰু নগাঁও জিলা প্ৰশাসন নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয় এখনত সম্পূৰ্ণৰূপে নীৰৱ হৈ আছে আমি দেখুৱাইছো ভিতৰৰ গুদামৰ পৰা ফটোকাৰ কি অবৈধ যি কাৰবাৰ যি সৰবৰাহ কৰা হৈছে ইয়াত আমি দেখুৱাইছো এয়া হৈছে নগাঁৱৰ যি হৰবৰ গাঁৱৰ আমি দেখুৱাইছো ৰজত আগৰৱাল ৰজত আগৰৱাল নামৰ গাঁৱৰ ব্যৱসায়ীয়ে ইয়াত ফটোকা বিক্ৰী কৰিছে আৰু এয়া চাওক আমি দেখুৱাইছো যি ছাতৰ ওপৰত চাওক ক'ত ফটোকা লুকুৱাই থোৱা হৈছে আমি দেখুৱাইছো আমি নিউজ এদিন অসম নৰ্থত আমি এক্সক্লুচিভলি দেখুৱাই আছো ইয়াত ছাতৰ ওপৰত ফটোকা ৰখা হৈছে বিভিন্ন ছাত ফটোকা ৰখা হৈছে প্ৰায় 1 কোটি টকাৰ ফটোকা ৰখা হৈছে 50 কেজি ফটোকা বিক্ৰী কৰাৰ যি লাইচেন্স লৈ পেলাই এইদৰে ইয়াত বৰ্তমান ফটোকা বিক্ৰী কৰা হৈছে ইয়াত যি ফটোকা যি বিক্ৰী কৰি আছে যিগৰাকী ব্যৱসায়ী আছে সেই ব্যৱসায়ীগৰাকীৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম আমি ইয়াত ফটোকা বিক্ৰী কৰি আছে আৰু যি কি লাইচেন্স আছে ক'ৰ পৰা কিমান জিলা প্ৰশাসনৰ কোন কোন লোক জড়িত হৈ আছে ইয়াৰ লগত আমি দেখুৱাইছো এখন ফটোকাৰ দোকান ৰজত আগৰ আপোনাৰ নাম ৰজত আগৰ আপোনাৰ নাম ফটোকা কিমান পাৰ্মিশ্যন আছে বিক্ৰী কৰাৰ 300 কেজি 300 কেজি পাৰ্মিশ্যন আছে তিনি 300 কেজি ফটোকা বিক্ৰী কৰাৰ পাৰ্মিশ্যন আছে বুলি কৈছে কিন্তু ইয়াত বহুত বেছি ফটোকা ৰখা হৈছে পাৰ্মিশ্যনতকে যিমান অনুমতি দিয়া হৈছে আৰু আমি দেখুৱাইছো এইখন হৈছে এইটো এয়া ৰজত আগৰৱাল নামতে পাৰ্মিশ্যন দিয়া হৈছে আৰু আমি নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয় আমি ডিষ্ট্ৰিগোচৰ কৰিছো নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয় বৰ্তমানলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই আমি শুনিবলৈ পাইছো এগৰাকী বিজেপিৰ এগৰাকী পালি নেতা জড়িত হৈ আছে ইয়াৰ লগত আমি সেইগৰাকীৰ নামো আমি প্ৰচাৰ কৰিম গতিকে আমি দেখুৱাইছো নগাঁৱত বৰ্তমান ফটোকাৰ যি অবৈধ সৰবৰাহ চলিছে ক'ত ক'ত ফটোকা লুকুৱাই ৰখা হৈছে আমি দেখুৱালো জিলা প্ৰশাসনে ইয়াৰ পিছত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ